মৰমৰ বন্ধু-বান্ধৱীসকল পুনৰবাৰ আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ লগতে যিকোনো থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড এক্সামৰ বাবে উপযোগী হোৱাকৈ 20টা জিকে কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ শেষৰলৈকে চাই যাবা। আৰু ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা, যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ'ৰ আপডেট পাই থাকা। তেন্তে আহা পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ। আজিৰ ভিডিঅ'টিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে, অসম এছ'চিয়েশ্যনৰ প্ৰথম সভাপতি আছিল? ইয়াৰ অপশ্যনকেইটা হৈছে মানিক চন্দ্ৰ বৰুৱা, মথুৰা মোহন বৰুৱা, জগন্নাথ বৰুৱা আৰু প্ৰভাত চন্দ্ৰ বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ঘ অপশ্যনটো, প্ৰভাত চন্দ্ৰ বৰুৱা। নেক্সট কুৱেশ্যনটো হৈছে, জাতীয় কংগ্ৰেছৰ প্ৰথম অধিৱেশন হৈছিল? ইয়াৰ অপশ্যনকেইটা হৈছে মাদ্ৰাজত, কলিকতাত, মুম্বাইত আৰু কৰাচীত। ইয়াৰ শুদ্ধ উত্তৰ হ'ব গ মুম্বাইত। জাতীয় কংগ্ৰেছৰ প্ৰথম অধিৱেশন মুম্বাইত হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে, বন্দে মাতৰম গীতটো ৰচনা কৰিছিল? ইয়াৰ অপশ্যনকেইটা হৈছে ৰবীন্দ্ৰনাথ ঠাকুৰ, দীনবন্ধু মিত্ৰ, সুভাষ চন্দ্ৰ বসু আৰু বংকিম চন্দ্ৰ চট্টোপাধ্যায়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ঘ বংকিম চন্দ্ৰ চট্টোপাধ্যায়ে বন্দে মাতৰম গীতটো ৰচনা কৰিছিল। নেক্সট কুৱেশ্যন, আনন্দমঠ ৰচনা কৰিছিল? ইয়াৰ অপশ্যনকেইটা হৈছে ৰবীন্দ্ৰনাথ ঠাকুৰ, বংকিম চন্দ্ৰ চট্টোপাধ্যায়, দীনবন্ধু মিত্ৰই আৰু আনন্দমোহন বসু। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বংকিম চন্দ্ৰ চট্টোপাধ্যায়, তেখেতে আনন্দমঠ ৰচনা কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, মহাজন সভা প্ৰতিষ্ঠা কৰা হৈছিল? অপশ্যনকেইটা হৈছে 1867 চনত, 1875 চনত, 1876 চনত আৰু 1884 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ 1884 চনত মহাজন সভা প্ৰতিষ্ঠা কৰা হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে, নিম্নলিখিত কোনখন সংবাদপত্ৰ বোম্বাইৰ পৰা প্ৰকাশিত হৈছিল? ইয়াত কোৱা হৈছে যে তলত দিয়া কোনখন সংবাদপত্ৰ বোম্বাইৰ পৰা প্ৰকাশিত হৈছিল। ইয়াৰ অপশ্যনকেইটা হৈছে আৰ্যদৰ্শন, হিন্দু, কেশৰী আৰু এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ কেশৰী সংবাদপত্ৰ বোম্বাইৰ পৰা প্ৰকাশিত হৈছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কেশৰী। নেক্সট কুৱেশ্যনটো হৈছে, ব্ৰিটিছ কোম্পানীয়ে অসমত তেওঁলোকৰ প্ৰথম ৰাজধানী পাতিছিল? ইয়াৰ অপশ্যনকেইটা হৈছে শদিয়াত, শ্বিলঙত, চেৰাপুঞ্জীত আৰু গুৱাহাটীত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ চেৰাপুঞ্জীত। ব্ৰিটিছ কোম্পানীয়ে অসমত তেওঁলোকৰ প্ৰথম ৰাজধানী পাতিছিল চেৰাপুঞ্জীত। নেক্সট কুৱেশ্যনটো হৈছে, বংগদেশক বিভাজন কৰিছিল? ইয়াৰ অপশ্যনকেইটা হৈছে লৰ্ড ৰিপনে, লৰ্ড কাৰ্জনে, লৰ্ড লিটনে আৰু লৰ্ড বেণ্টিংকে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ লৰ্ড কাৰ্জনে বংগদেশক বিভাজন কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, কোন চনত অসমলৈ প্ৰথমবাৰ মহাত্মা গান্ধী আহিছিল? ইয়াৰ অপশ্যনকেইটা হৈছে 1929 চনত, 1920 চনত, 1921 চনত আৰু 1922 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ 1921 চনত অসমলৈ প্ৰথমবাৰ মহাত্মা গান্ধী আহিছিল। নেক্সট কুৱেশ্যনটো হৈছে, ভাৰতৰ জাতীয় কংগ্ৰেছ কোন চনত প্ৰতিষ্ঠিত হয়? ইয়াৰ অপশ্যনকেইটা হৈছে 1857 চনত, 1885 চনত, 1905 চনত আৰু 1858 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ 1885 চনত ভাৰতৰ জাতীয় কংগ্ৰেছ প্ৰতিষ্ঠিত হয়। নেক্সট কুৱেশ্যন, সংবাদপত্ৰ আইন প্ৰৱৰ্তন কৰিছিল? ইয়াৰ অপশ্যনকেইটা হৈছে লিটনে, ডেলহাউছিয়ে, কৰ্ণৱালিছে আৰু লৰ্ড হেষ্টিংছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক লিটনে সংবাদপত্ৰ আইন প্ৰৱৰ্তন কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, তলৰ কোনজন কংগ্ৰেছৰ চৰমপন্থী নেতা আছিল? ইয়াৰ অপশ্যনকেইটা হৈছে লালা লাজপত ৰায়, অৰবিন্দ ঘোষ, তিলক,
আৰু গোপাল কৃষ্ণ গোখলে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ, গোপাল কৃষ্ণ গোখলে কংগ্ৰেছৰ চৰমপন্থী নেতা আছিল। নেক্সট কুৱেশ্যনটো হৈছে, কোনখন গ্ৰন্থৰ পৰা বন্দে মাতৰম গীতটো লোৱা হৈছে? ইয়াৰ অপশ্যনকেইটা হৈছে নীল দৰ্পণ, মহাভাৰত, মেঘদূত আৰু আনন্দমঠ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ, আনন্দমঠ গ্ৰন্থৰ পৰা বন্দে মাতৰম গীতটো লোৱা হৈছে। নেক্সট কুৱেশ্যনটো হৈছে, ড্ৰেছক বিক্ৰমাদিত্য নামেৰে জনা যায়। এইটো খালী ঠাই পূৰ কৰা। ইয়াৰ অপশ্যনকেইটা হৈছে সমুদ্ৰগুপ্ত, দ্বিতীয় চন্দ্ৰগুপ্ত, বিন্দুহাৰ আৰু অশোক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ, দ্বিতীয় চন্দ্ৰগুপ্তক বিক্ৰমাদিত্য নামেৰে জনা যায়। নেক্সট কুৱেশ্যনটো হৈছে, ড্ৰেছ হ'ল মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা। ইয়াৰ অপশ্যনকেইটা হৈছে আকবৰ, হুমায়ুন, বাবৰ আৰু আলাউদ্দিন খিলজি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, বাবৰ হ'ল মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা। নেক্সট কুৱেশ্যন, কোন চনত মুছলিম লীগৰ প্ৰতিষ্ঠা হয়? ইয়াৰ অপশ্যনকেইটা হৈছে 1907 চনত, 1908 চনত, 1906 চনত আৰু 1910 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, 1906 চনত মুছলিম লীগৰ প্ৰতিষ্ঠা হয়। নেক্সট কুৱেশ্যনটো হৈছে, প্ৰাকবৌদ্ধ সাহিত্যত উল্লেখ থকা জীৱক হ'ল এজন। ইয়াৰ অপশ্যনকেইটা হৈছে বুদ্ধিহত্ত, ৰজা, বণিক আৰু চিকিৎসক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ, চিকিৎসক। নেক্সট কুৱেশ্যনটো হৈছে, জৈনসকলৰ চিন্তাধাৰাৰ নিকট মিল কিহৰ লগত আছে? ইয়াৰ অপশ্যনকেইটা হৈছে বেদান্ত, সাংখ্য, বৈশেষিক আৰু যোগাচাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ, সাংখ্য। জৈনসকলৰ চিন্তাধাৰাৰ নিকট মিল সাংখ্যৰ লগত আছে। নেক্সট কুৱেশ্যনটো হৈছে, স্বয়ম্বৰ এক বিশেষ ৰীতি আছিল। ইয়াৰ অপশ্যনকেইটা হৈছে গন্ধৰ্ব বিবাহৰ, পয়চাজ বিবাহৰ, ৰাক্ষস বিবাহৰ আৰু ব্ৰহ্ম বিবাহৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক, স্বয়ম্বৰ এক বিশেষ ৰীতি আছিল গন্ধৰ্ব বিবাহৰ। আজিৰ ভিডিঅ'টিৰ একেবাৰে শেষৰ কুৱেশ্যনটো হৈছে, আমোকবৰ্ষ এজন বিখ্যাত। ইয়াৰ অপশ্যনকেইটা হৈছে চালুক্য ৰজা, পল্লৱ ৰজা, ৰাষ্ট্ৰকূট ৰজা আৰু শতবাহন ৰজা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, আমোকবৰ্ষ এজন বিখ্যাত ৰাষ্ট্ৰকূট ৰজা। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আছিল ইমানেই। যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু লগতে এনেধৰণৰ জিকে কুৱেশ্যনৰ ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।